আপুনি চাই আছে নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰাইম টাইম 18 ভাৰতৰ বিৰুদ্ধে চলিছে আন্তঃৰাষ্ট্ৰীয় হৰযন্ত্ৰ ফোন টেপিং সন্দৰ্ভত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পেগাসুস বা একাংশ পেগাসাস বুলি কয় এই পেগাসুসৰ ফোন টেপিংক লৈ দেশজুৰি বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ থকাৰ সময়তে মুখ্যমন্ত্ৰীয়ে আজি এক সংবাদমেলত কয় যে ভাৰতত যেতিয়া ভাল কাম হয় তেতিয়াই আৰম্ভ হয় বিদেশী ৰাষ্ট্ৰৰ হৰযন্ত্ৰ নৰেন্দ্ৰ মোদী চৰকাৰক হেয় প্ৰতিপন্ন কৰাৰ কাৰণে এই হৰযন্ত্ৰ ৰচাৰ অভিযোগ মুখ্যমন্ত্ৰীৰ এটা ডাটাবেজ পোৱাৰ কথা কোৱা হৈছে যদিও এতিয়াও কাৰো ফোন ফৰেনচিক পৰীক্ষা কৰা হোৱা নাই বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ ইফালে 25 জুলাইত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ জি এম চি এইচত ৰেডিঅ'লজি বিভাগ মুকলি কৰাৰ লগতে তামোলপুৰ মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব অমিত শ্বাহে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে গুৱাহাটীত শুভাৰম্ভ কৰিব কোভিডত মৃত্যু হোৱাসকলৰ পৰিয়ালক 1,00,000 টকা প্ৰদানৰ কাৰ্যসূচী আনহাতে 24 জুলাইত শ্বিলঙত উপস্থিত হৈ এন ই চিৰ বৈঠকত মিলিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী স্পষ্ট কৰি দিছে যে পেগাসাস বা যিয়ে নহওক কিয় ইণ্ডিয়াই যি কৰে আইনৰ ভিতৰত কৰে আজি যিমানবিলাক নম্বৰ দিছে যদি পেগাসাস ইনভলভ ইয়াত কিবা আছে তেওঁলোকৰ হেণ্ড ডিভাইচেছবিলাক ফৰেনচিক কৰিলে ধৰাত পৰে যে ইয়াত কিবা আছেনে নাই ৰাহুল গান্ধীয়ে নিজৰ হেণ্ড ডিভাইচটো যদি পুলিচ ষ্টেচনত দিয়ে বা তেওঁ আন ফৰেনচিক কৰায় তেওঁ নিজে গম পাব যে এইটো মোৰ টেলিফোনটো হেক আছেনে নাই কিন্তু তেওঁ নিজে এতিয়া কৈছে নহয় নহয় মোৰ টেলিফোনটো হেৰাই গ'ল তাৰ মানে কি যদি সঁচাকৈ যাৰ হৈছে বহুতৰ নাম ওলাইছে তেওঁলোকে নিজৰ হেণ্ডছেটটো ফৰেনচিক কৰি ল'লেই হয় সেইকাৰণে আমাৰ আই টি মিনিষ্টাৰে পাৰ্লিয়ামেণ্টত অলৰেডি কৈছে যে দিজ আৰ আনফাউণ্ডেড এলিগেশ্যন এনেকে যি মানুহৰ নাম লিষ্ট একোখন দি দিছে দি তেওঁলোকে নিজেও কৈছে আমি কিন্তু টেপ হোৱা বুলি নকওঁ আমি খালি ক'ব খুজিছো যে পটেনচিয়েল আছে টেপ হোৱাৰ কাৰণে আৰে এইটো কেনেকুৱা ধৰণৰ কথা যদি টেপ হৈছে টেপ হোৱা বুলি কওক আকৌ তেওঁলোকে লিখিছে যে আমি ডাটাবেজটো পাইছোহে কিন্তু এই ডাটাবেজ পোৱা মানে এইটো নুবুজায় যে তেওঁলোকৰ টেলিফোন টেপিং হৈছে 25 তাৰিখে গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰী আহিব গুৱাহাটী মেডিকেল কলেজত তেওঁ এটা ৰেডিঅ'থেৰাপি ব্লক ইনগ্ৰেট কৰিব কোভিডত নিহত পৰলোকপ্ৰাপ্ত হোৱা পৰিয়ালবিলাকলৈকে আমি যি 1,00,000 টকাৰ আঁচনি ঘোষণা কৰিছোঁ সেই আঁচনিৰ অমিত শ্বাহ ডাঙৰীয়াই শুভাৰম্ভ কৰিব আৰু তামোলপুৰৰ মেডিকেল কলেজখনৰো আধাৰশিলা যিখন বড়ো একৰ্ডত আছে তেওঁ গুৱাহাটীৰ প্ৰায় তাৰ আধাৰশিলা স্থাপন কৰিব 25 তাৰিখে ইভিনিং